এয়া এইখিনি অলপ আগতে ছুইচাইড পইণ্ট আছে, আজি কেইবাদিন আগত মানে কেইবাদিন মানে আপোনাৰ 3 সপ্তাহ 4 সপ্তাহমান আগত এজন মানে ইয়াত আহি ছুইচাইড কৰিব দেখুৱাম এইটো কিমান খাম্বানম্বৰ মাজত হৈছিলে। মইতো নাছিলোঁ বাৰু, ছ' বাকী ষ্টাফখিনি কোৱাতে মই বুজি পাইছোঁ যে কোনখিনি হৈছে। মই হিচাপেতো ছুইচাইড পইণ্টে হ'ব, আজি বহুত দিনৰ পৰা শুনি আছোঁ খালী এইখিনিতে হয় এইখিনিতে হয়, কিন্তু ছুইচাইড ছুইচাইড পইণ্টে হ'ব লাগিব। বাকী চাওক আপোনালোকক দেখুৱাই আছোঁ, দেখিব পাইছে ইয়াত সূতা, এইটো সূতাটোৰ নাম্বাৰ হৈছে 298/9। ডেট মিনচ হ'ল মানে কি এৰিয়াটো হ'ল 298/89, মানে এইটোৱে এইটো হৈছে 298/89 মাজতে মানে এয়া হৈছে ছুইচাইড পইণ্টৰ, এয়া হৈছে ছুইচাইড পইণ্ট। এয়া দেখিব পাইছে এই মাজৰ ডোখৰটোৱে মানে 8 ফুটীয়া 9 ফুটীৰ মাজতে মানে ছুইচাইড হয় এই জেগাতে। বাকী দেখিব পাইছে এইটো 8 কোটি 9 কোটি আপোনালোকক দেখালোৱে, 298/8 কোটি মাজতে এয়া হৈছে ছুইচাইড পইণ্ট। বহুত ছুইচাইড হয় ইয়াত, বাকী চাই থাকক ছুইচাইড পইণ্ট এয়াই মানে এইখিনিত শুনিব পাৰে প্ৰতি বছৰত শুনি কোন টাইমত আহে কোন টাইমত কি কৰে। একমাত্ৰ আৰু ভগৱানে জানে আৰু, বাকীনো আৰু কি ক'ম আৰু, আমিও থাকোঁ নিজৰ কোৱাৰ্টাৰত ডিউটি টাইমতেহে আমি ওলাই আহিলে শুনি পাওঁ যে এনেকুৱা এনেকুৱা কথা, হয়তো ৰাতি গম পাওঁ হয়তো ৰাতিপুৱা গম পাওঁ আৰু কি ক'ম আৰু, এনেকুৱাই চলি আছে দিয়ক, এনেকৈ চলিবগৈ লাগিব। কাৰণ আমি হ'লোঁ ষ্টাফ, আমি তেতিয়াই খবৰ পাওঁ আমি তেতিয়াই দৌৰিব লাগিব আৰু, সেইবিলাকে ডিউটি আমাৰ। ছ' বাকী কম আৰু, বাকী আৰু হ'ব দিয়ক আজিলৈ ইমানে, বাকী আৰু হয়তো পিছত কিবা ভাল মানে আপোনালোকক দেখুৱাব চেষ্টা কৰিম, বাকী আৰু এতিয়া কাৰণে ইমানে বাৰু দিয়ক, হ'ব দিয়ক। সেয়া গৈ আহোঁ, কাৰণ এইটো হৈছে আমাৰ ডিউটি ড্ৰেছ, গৈ আছোঁ বাকীখিনি গৈ পালেগৈ, কাৰণ মই এতিয়া পিছুৱাই গৈছোঁ অলপ, কাৰণ ইমান স্পীড খোজ কাঢ়িব নোৱাৰি লাহে লাহে গৈ আছোঁ। আজি কেইদিনমান আগত মানে এটা কাম, এই দলঙত বাঁহ ঠেলিছিলোঁ, দলংটো মানে ফুটাটো মানে জাম লাগি আছিলে তাকে বাঁহ ঠেলি আছিলে তাকে, তেতিয়াই মানে ভৰিটো অকণমান মচকা খাইছিলে, তো সেইকাৰণে এইখিনি মানে লাহে লাহে খোজকাঢ়িব লগা আছে, বেছি স্পীড খোজকাঢ়িলে আকৌ দুখাই বিষায়, তো সেইকাৰণে অলপ লাহে খোজকাঢ়ি আছোঁ। বাকী দেখিব পাইছে সেয়া পামগৈ আৰু, বেছি দূৰ নাই, একদম কলেজৰ ওচৰত আজি আমাৰ ডিউটি, তো তাকে ইয়াৰ গৈ আছোঁ। বাকী বহুত ভাৰী চাবলটো বহুত ভাৰী, বাকী ইয়াত গৈ আছে দেখিব পাইছে, এনেকৈ গৈ গৈ ওলামগৈ আৰু কামৰ জেগাত, বাকী দেখিব পাইছে এয়া গৈ আছোঁ, এয়া দেখি আছে খোজকাঢ়িয়ে গৈ আছোঁ, কাৰণ উপায় নাই খোজকাঢ়িব লাগিবই, তো এয়া গৈ আছোঁ দেখি আছে। বাকী কি ক'ম আৰু, আপোনালোকে দেখিব পাইছে সেয়া আমাৰ চাকৰি, বাকী আৰু কামটো কেনেকুৱা হয় দেখিছে আৰু, সেনেকৈ আমি কাম বন কৰি থাকিব লাগে আৰু, এনেকৈ টাইমত ওলাব লাগে টাইমত ছুটি কৰিব লাগে, সেয়া গৈ আছোঁ এতিয়া জেগাত গৈহে গম পাম যে মানে কি কাম হয় তেতিয়া গম পাম আৰু, বাকী আৰু
চাওক পাবলৈ। গৈ আছোঁ বাৰু, গৈ পেলাই দেখুৱাম আপোনালোকক, বাকী চাই থাকক।